হেল্ল' এভৰিওৱান, চিত্ৰাচিছ কিচেনলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি বনাবলৈ গৈ আছোঁ ভানিলা স্পঞ্জ কেক। ইয়াৰ কাৰণে মই লৈছোঁ ময়দা 100 গ্ৰাম, তেল 80 ml, আপুনি বাটাৰো ল'ব পাৰে, চেনি 100 গ্ৰাম, 1 টিস্পুন বেকিং পাউডাৰ, 2টা ডিম, 1 টিস্পুন ভেনিলা এচেঞ্চ, অকণমান নিমখ আৰু 1/4 টিস্পুন বেকিং চ'ডা। এয়া মই ডিম দুটা ফেটিবলৈ ভাঙি ল'লোঁ। মই হেণ্ড গ্ৰাইণ্ডাৰটোৱে ফেটিম কাৰণ মোৰ ওচৰত হেণ্ড বিটাৰটো নাই। আপোনাৰ ওচৰত যদি এটাও নাথাকে আপুনি হাতেদি খুব ভালকৈ ফেটি ল'ব পাৰে। মই 1 বা 2 মিনিট এইটোৱেদি ফেটি ল'ম। এয়া মোৰ ফেটা হৈ গৈছে। এতিয়া মই চেনিখিনিও মিক্সিত গুড়ি কৰি ল'লোঁ। এইখিনি অলপ অলপকৈ মই ডিমৰ লগত মিলাই ল'ম, গোটেইখিনি ভালকৈ ধুনীয়াকৈ ফেটি ল'ম গোটেইখিনি একেলগে। এয়া মই ফেটি লৈছোঁ। এই মিক্সাৰটো চাওক, মোৰ মিক্সাৰটো ৰেডি হৈ গ'ল। এতিয়া মই তাত ৰিফাইণ তেলখিনি এড কৰি দিম। আপুনি মন গ'লে বাটাৰো ইউজ কৰিব পাৰে। এতিয়া লগতে মই 1 টিস্পুন ভেনিলা এচেঞ্চ দি দিম। ভেনিলা এচেঞ্চ দিলে ডিমৰ গোন্ধটো নাইকিয়া কৰে আৰু তাৰপৰা খুবেই ধুনীয়া গোন্ধ এটা ওলায়। আপুনি ব্যৱহাৰ কৰি চাবচোন, খুব ধুনীয়া গোন্ধায়। এতিয়া মই গোটেইখিনি একেলগে ভালকৈ ফেটি ল'ম 3 বা 4 মিনিটৰ কাৰণে। এয়া চাওক, এতিয়া মই ড্ৰাই ইনগ্ৰিডিয়েণ্টছখিনি ভালকৈ মিলাই লৈছোঁ। ইয়াৰ বেকিং চ'ডা আৰু নিমখ মই দিলোঁ আৰু 1 টিস্পুন বেকিং পাউডাৰ দিছোঁ মই। এতিয়া গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ খুব ভালকৈ মিলাই ল'ব লাগে যাতে গোটেইখিনি একেলগে খুব ভালকৈ মিলি যায়। চালনীত চালি দিলোঁ, খুব ধুনীয়াকৈ মিক্স হৈ যায় গোটেইখিনি একেলগে। এয়া মই হাতেৰে মিক্স কৰি ল'লোঁ। এয়া চাওক, এয়া মই ময়দাখিনি 3 ভাগ কৰি এভাগ এভাগকৈ দিম, মিক্সাৰটোৰ লগত মিলাই ল'ম। খুব লাহে লাহে মিলাম যাতে ভালকৈ মিক্স হৈ যায়। এয়া মই হুইস্কেদি লাহে লাহে গোটেইখিনি মিলাই লৈছোঁ। এয়া গোটেইখিনি চাওক, এইটো মোৰ কেক বনোৱা বাতিটো। মোৰ বাটাৰ পেপাৰ নাই সেইকাৰণে এনেকুৱা বগা কাগজখনকে ইউজ কৰিছোঁ। এইখন কেনেকৈ গোলকৈ কাটোঁ তাকে দেখাব খুজিছোঁ, চাওঁচোন আহক। বাতিটো ওলোটাই ভিডিঅ'টোত দেখাৰ দৰে কাগজখন প্ৰথমতে ফ'ল্ড কৰি ল'ব লাগে। যিমান পাৰি সিমান সৰু কৰিব লাগে কাগজখন, ফ'ল্ড কৰি সমানে সমানে ফ'ল্ড কৰিব লাগে। এয়া চাওক, ভিডিঅ'টোত দেখাৰ দৰে কৰিলেই হয়। যিমান সৰুকৈ পাৰি সিমান সৰুকৈ ফ'ল্ড কৰিব লাগে, তেতিয়া ভাল হয়। এয়া মই আৰু এটা ফুল দিম। এই বাতিটো মাজৰ পৰা কিনাৰলৈকে জুখি পেলাই যিমানটো হয় এটা জোখ লৈ পেলাই চাওক, জোখ লৈ পেলাই কেঁচিয়ে কাটি দিব লাগে। কেঁচিয়ে কাটি দিলেই আমাৰ কামটো শেষ হয়। চাওক মই কাটিলোঁ, এতিয়া আমাৰ বাতিটোৰ জোখত এখন গোলকৈ বগা কাগজ ওলালে। এনেকৈ কাটিলে গোলকৈ কাটিবলৈ বৰ সহজ হয় আৰু কাগজখনো গোলকৈ কাট খায়, নহ'লে কাগজখন বৰ টেৰাকৈ কাট খায়। এতিয়া মই ইয়াত বাটাৰ বা তেল ব্যৱহাৰ কৰিম। ইয়াৰ চাওক, মই তেল সানি ল'লোঁ। মই বাতিটো 4 চাইডেও তেল সানি লৈছোঁ যাতে কেকটো পাছত ধুনীয়াকৈ ওলাই আহে আৰু ভাগি নাযায়। এই 4 কাষে মই সানি লৈছোঁ। এতিয়া কেকৰ বেটাৰখিনি মই ইয়াত বাতিটোত ঢালি দিম, কেকৰ বাতিটোত য'ত বনাম। আৰু অ'ভেনটো মই প্ৰি হিটত দি থৈছোঁ। মাইক্ৰ'ৱেভত বনাম কেকটো 180 ডিগ্ৰীত কনভেকশ্যন মোডত মই দি থৈ। এয়া মই বাটাৰ ঢালি ল'লোঁ বাতিত। এয়া এতিয়া মই বাতিটো ভিডিঅ'টো দেখাৰে অলপ অলপকৈ মানে টুকুৰিয়াই দিম যাতে বাটাৰখিনি সমান হৈ যায়। এয়া চাওক, এতিয়া মই বাতিটো মাইক্ৰ'ৱেভত দিম। আৰু বাতিটো মই মাইক্ৰ'ৱেভত লগত পোৱা সৰু ৰেকডালত দিছোঁ। এই ৰেকডালত দিলে কেক খুব ভাল হয় চাৰিফালৰ পৰা, কাৰণ গৰম বতাহটো পায়। এই ৰেকডালত দিওঁ সেইকাৰণে মই মাইক্ৰ'ৱেভ বন্ধ কৰিলোঁ আৰু কনভেকশ্যন মোড অন কৰি মই 26 মিনিটৰ কাৰণে প্ৰথমে কেকটো দিম। এয়া চাওক, মই মাইক্ৰ'ৱেভটো ষ্টাৰ্ট কৰি দিলোঁ। এয়া মোৰ কেক আৰম্ভ হ'ল বেক হোৱা। এয়া 13 মিনিট হৈ গ'ল আৰু মোৰ কেকটো ধুনীয়াকৈ ফুলি উঠিছে। এবাৰ মই চাই ল'ম কেকটো ভালকৈ সিজিছে নাই। মাজে মাজে কেকটো চাব লাগে সিজিছে নাই। এয়া মই টুথপিকডাল লৈ কেকটো ভালকৈ চাই ল'ম
যদি টুথপিক জালত একো লাগি নাহে তেতিয়া কেকটো সিজিছে, যদি লাগি আহে তেতিয়া কেকটো ভালদৰে সিজা নাই। আপুনি চুৰি কটাৰী এখনেদিও চাব পাৰে। টুথপিকডাল মোক ক্লিয়াৰকৈ ওলোৱা নাই। মই গোটেই কেকটো 30 মিনিট সময় বেক কৰিম আৰু 4 মিনিট এড কৰিলোঁ মই। ইয়াত 30 মিনিটৰ পিছত মোৰ কেকটো ৰেডি হৈ গ'ল। ইয়াত টুথপিকেদি চালত মোক টুথপিকডাল ক্লিয়াৰ হৈ ওলালে, মাজে সিজিলে মোৰ কেকটো আৰু খুব কোমল হৈছে। চাওক আপুনি কেকটো, চাওক এয়া কেকটো সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছত এনেকৈ চাৰিওফালে কাটি ল'ম যাতে কেকটো সহজে ওলাই আহে। কেকটো সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছতহে কাটিব লাগে, নহ'লে কেকটো ভাগি যায় আৰু ভিতৰটো ভালকৈ নিসিজে ভিতৰ ফালৰ পৰা। এনেকৈ ঠাণ্ডা হোৱাৰ পিছতে কেক কাটিব লাগে সদায়। এতিয়া থালখন ওপৰত উবুৰিয়াই দি কেকটো মই উলিয়াই দিম আৰু অকণমান পিছফালে এইদৰে থুপৰিয়াই দিম যেতিয়া কেকটো ধুনীয়াকৈ ওলাই আহে। এয়া চাওক ধুনীয়াকৈ ওলাই গ'ল। এতিয়া মই ওপৰত লাগি থকা কাগজখন আঁতৰাই দিম। এয়া চাওক কেক মোৰ খুব ভালকৈ সিজিছে। এয়া চাওক কেকটা কাটিম মই, খুব কোমল হৈছে কেকটো। এবাৰ ভিতৰৰ পৰা ধুনীয়াকৈ সিজিছেও, স্পঞ্জি হৈছে পূৰা। এয়া চাওক এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি আপোনালোকে মোক জনাবচোন কেনেকুৱা পালে। এয়া খুব কোমল হৈছে এবাৰ। আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল পালে মোৰ ভিডিঅ'টো লাইক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ।